চকুত চকুলুলৈ দিল্লী যাত্রা সাংসদ ফণীভূষণ চৌধুরীর। মনৰ ইচ্ছাৰ বিপৰীতে কান্দি কান্দি নিৰ্বাচন খেলিছিল ফণীভূষণ চৌধুৰীয়ে। বৰপেটাত বিপুল ভোটৰ ব্যৱধানত জয়লাভ কৰাৰ পিছতো মন খুলি হাঁহিব পৰা নাই বিধায়কগৰাকীয়ে। দিল্লী যাত্ৰাৰ প্ৰাক মুহূৰ্তত পুনৰ উচুপি আৱেগিক হৈ উঠিল চৌধুৰী। বিধায়ক পদ এৰাৰ দিনটোত আৱেগিক হৈ ফণীভূষণ চৌধুৰীয়ে ক'লে, মই এতিয়াও নাজানো মোৰ সিদ্ধান্ত সঠিক নে ভুল। মই আচলতে আনুষ্ঠানিকভাৱে পদত্যাগ কৰাৰ লগে লগে মই নিজেই তাৰমানে আচলতে কি কৰিলোঁ কি নকৰিলোঁ, মই লোকসভাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাটো মই উচিত হ'ল নে অনুচিত হ'ল, এই কথাটো মই আজি দিনটো মই ধৰিব পৰা নাই। অসম বিধানসভাৰ বিধায়ক পদ এৰাৰ প্ৰাক্ষণত অন্তিমবাৰলৈ বিবেকক প্ৰশ্ন নৱনিৰ্বাচিত বৰপেটা লোকসভা সমষ্টিৰ সাংসদ ফণীভূষণ চৌধুৰীৰ। সমষ্টিৰ ভোটাৰক উদ্দেশ্যি ফণীৰ প্ৰশ্ন, বঙাইগাঁওবাসীক মই অন্যায় নে মংগল কৰিলোঁ। ৰাইজৰ প্ৰতি মই আছোঁ বঙাইগাঁওবাসী, ৰাইজৰ প্ৰতি আচলতে মই অন্যায় কৰিলোঁ নে তেওঁলোকৰ মই মংগল কৰিলোঁ, এই কথাটো মই আজি দিনটো মই ধৰিব পৰা নাই। জনতাৰ মাজত তেনেই সাধাৰণৰূপে থাকি ভাল পোৱা ফণীভূষণ চৌধুৰীয়ে বিচৰা নাছিল দিল্লী যাত্ৰা। কিন্তু বৰপেটাৰ প্ৰাৰ্থী আৰু পাৰ্টী আগত লৈ কান্দি কান্দি টিকট গ্ৰহণ কৰা ফণীভূষণ চৌধুৰীক হাঁহি হাঁহি জয়লাভ কৰোৱাইছিল বৰপেটা সমষ্টিৰ জনতাই। সেয়ে মনত দুখ থাকিলেও সমষ্টিবাসীৰ সপোন পূৰণ কৰিবলৈ সাজু ফণীভূষণ চৌধুৰী। তেওঁলোকে যোৱা 38 বছৰত যি তেওঁলোকে মোক যি মৰম চেনেহ দিলে, তেওঁলোকে মোৰ প্ৰতি যি আস্থা বিশ্বাস তেওঁলোকে আগবঢ়ালে, সেই আস্থা বিশ্বাস সেই মৰম যাতে মই এই নতুন যি দায়িত্বভাৰ গ্ৰহণ কৰিবলৈ লৈ ওলাইছোঁ, মই এই নতুন দায়িত্বভাৰ গ্ৰহণ কৰা কাৰ্যকালটো যাতে মই তেনেধৰণে মৰম চেনেহ আস্থা ভাজন হ'ব পাৰোঁ, এই ক্ষেত্ৰত মই নিশ্চিতভাৱে চিন্তা কৰোঁ। অৱশ্যে সহজ সৰল ফণীভূষণ চৌধুৰীৰ সলনি নহয় বৰ্তমানৰ চৰিত্ৰ, সেই কথা নিজেই ক'লে। মোৰ স্বভাৱ পৰিৱৰ্তন নহয়, মই মোৰ তাৰমানে মই এটা কথা ক'ম যে আমি কওঁ যে কুকুৰৰ নেজ যিমানে ঘিৰে নেহকক কিয় তাৰমানে কুকুৰৰ নেজ কেতিয়াও চিধা নহয়, ফণীভূষণ চৌধুৰীৰ স্বভাৱ কেতিয়াও সলনি নহয়। ইপিনে সাংসদ হৈ ফণীভূষণ চৌধুৰীয়ে দলটোক আৰু অধিক শক্তিশালী কৰাৰ আশ্বাস দিলে। ৰাজ্যৰ 26 বিধানসভা নিৰ্বাচনত ডাবল ডিজিটত আসন লাভ কৰিব অগপয়। মোৰ আজিৰ দিনটোত মই বিধানসভাৰ পৰা পদত্যাগ কৰাৰ এই মুহূৰ্তত মই অসম গণ পৰিষদৰ যিটো লক্ষ্য আৰু উদ্দেশ্য বা যিটো লক্ষ্য আগত ৰাখি তেওঁলোকে মোক পাৰ্থিত্ব প্ৰদান কৰিছে, সেই লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত আমি অসম গণ পৰিষদ দলক অসমবাসী ৰাইজৰ আস্থাভাজন, অসমবাসী ৰাইজৰ প্ৰিয়ভাজন কৰি তোলাৰ ক্ষেত্ৰত নিশ্চিতভাৱে আজিৰ পৰা মই সেই দায়িত্ব পালন কৰিবৰ কাৰণে আগবাঢ়ি যাম। মই আপোনালোকক কৈছোঁ যে 2026 নিৰ্বাচনত আপোনালোকে ছিংগেল ফিগাৰৰ MLA অসম গণ পৰিষদ দলৰ দেখা নাপাব। ৰাজ্যত একেৰাহে 8 বিধায়ক ফণীভূষণ চৌধুৰীৰ অসম বিধানসভাৰ ৰাজনৈতিক পৰিক্ৰমা সাময়িকভাৱে অন্ত পৰাৰ দিনটোত ফণীভূষণ চৌধুৰীৰ কাম কাজক স্মৰণ দলৰ সভাপতি অতুল বৰাৰ। বৰপেটাবাসী ৰাইজৰ ওচৰত কৃতজ্ঞ। আমি মিত্ৰতাৰে নিৰ্বাচনত অৱতীৰ্ণ হৈছিলোঁ, আপোনালোকে জানে, ভাৰতীয় জনতা পাৰ্টি, UPPL, অগপ, এই তিনিওটা দলৰ কৰ্মকৰ্তাসকলে তেখেতক লোকসভালৈ পঠিয়াবলৈ আপ্ৰাণ চেষ্টা কৰিছে, তেখেতসকলৰ ওচৰত আমি কৃতজ্ঞ। আৰু বঙাইগাঁওবাসীক আমাৰ কৃতজ্ঞতা জনাবলৈ ভাষা নাই। ইপিনে অগপৰ দুৰ্গ বঙাইগাঁও বিধানসভা সমষ্টিত অনুষ্ঠিত হ'বলগীয়া উপ নিৰ্বাচনত সমষ্টিটোৰ পৰা অগপই প্ৰতিদ্বন্দ্বিতা কৰিব বুলি এক প্ৰকাৰ নিশ্চিতি প্ৰদান কৰিলে দলৰ সভাপতি অতুল বৰাই। অৱশ্যে সমষ্টিটোৰ পৰা কোনে প্ৰাৰ্থিত্ব লাভ কৰিব এই কথা সময়ত স্পষ্ট কৰিব বুলিও মন্তব্য অতুল বৰাৰ। ইফালে শুকুৰবাৰৰ দিনটোত ফণীভূষণ চৌধুৰীৰ লগতে নৱনিৰ্বাচিত সাংসদ পৰিমল শুক্লবৈদ্যয়ো বিধায়ক পদ এৰি দাখিল কৰিলে পদত্যাগ পত্ৰ। কেমেৰাত সুশান্তৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News 18, অসম, নৰ্থ ইষ্ট।